Hi, hello, namaskar, welcome back to our YouTube channel. ডিম্পু এটা ভূগোল তো আছে চাইনাত, এটা ভূগোল যদি চাইনা আছে ভূগোল এনেকে ভূগোল আৰম্ভণি চিমাই সবাই একদম ধুনীয়া ধুনীয়া কাম কৰি আছে। এইছ মজা, এবাৰ আমি এবাৰ চাই যাওঁ নেকি, এইটো ফিল একদম নাপায়ে মানে। আৰু মইতো মাছ বুলি ক'লে অলপ পাগলা মানুহটো, য'তে ত'তে ৰৈ দিওঁ তাৰমানে। এতিয়া তলত নামি যাব পালি ভাল হ'লে, কিন্তু নামি যাব নোৱাৰোঁ। এই চোৱা কি ধুনীয়া দৃশ্য, এইটো কি মাৰি আছে কোৱাচোন? এইটো দেহুদি, আমি দেহুদি বুলি কওঁ হয় নেকি, টিমটো মাৰি লৈছোঁ আমি লেহেতি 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 অঁ টিং হয় বা এখন কিবা হেনি হেনি নে কিবা বুলি এখন লাহনি বুলি কয় ন, ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় আহি পাই গলো বা লেবেল ঠিক কৰি ল'লাই তাৰমানে, ভিডিঅ' বনাবাই তাৰমানে, নেকি মেইন জেগাত সোমাই লওঁ। এইয়া চাওক, এইফালে নেক্সা শ্ব'ৰুমটো ডিব্ৰুগড়ৰ, তাৰ একদম অপজিটে আছে জিয়ান মটৰ্চ, আৰু নতুন গাড়ী আহি গৈছে টমটম, মানে বেটেৰী গাড়ী, এইটো এটা নতুন ভাৰ্চন। আৰু এই শ্ব'ৰুমটো অপেনিং কৰিবৰ কাৰণে আমি আজি আহিছোঁ গুৱাহাটীৰ পৰা। সেয়া চাওক একদম, আৰু জেগাটো মই কৈছোঁ যে টেকেলা চিৰিং গাঁও, আপোনালোকে গম পাব ডিব্ৰুগড় ৰাইজে, ডিব্ৰুগড় কোন কোনে চাই আছে মোক এটা কমেণ্ট দিব, আৰু যদি কিবা ল'ম বুলি ভাবিছে এয়া ল'ব পাৰে। আৰু এই গাড়ীখনৰ লগত এইকেইদিনত যদি আপোনালোকে এই গাড়ীখন লয়, এই গাড়ীখনৰ লগত কি ফ্ৰী আছে? এল ই ডি এটা ফ্ৰী আছে, 32 ইঞ্চি বত্ৰিছ ইঞ্চি টিভি এটা ফ্ৰী পাব ইয়াৰে গাড়ী এখন যদি নিয়ে। অকল এই এই মানে অফাৰটো নৱেম্বৰ মাহটো, মানে নৱেম্বৰ 30 তাৰিখলৈকে আছে, গতিকে নৱেম্বৰ 30 তাৰিখৰ ভিতৰত আপোনালোকে ইয়াৰে গাড়ী এখন লওক, আৰু গাড়ীখনৰ লগত আপোনালোকে লৈ যাওক এটা 32 ইঞ্চিৰ এল ই ডি টিভি। কেনেকুৱা পাইছে? ভাল লাগিছে, ৰিক্সাবিলাক হেভি হয়, অলপ ষ্ট্ৰং হয়, ইণ্ডিয়ান কোম্পানী, চবতকৈ ভাল লাগিছে এইটো। আৰু কিছুমান বিশেষ সুবিধা দিছে যিবোৰ বেলেগতকৈ পৃথক, এবাৰ আহি পেলাই কম্পেয়াৰ কৰি ল'ব। আমিতো আৰু লেকাৰ আহে ইয়াৰ পৰা, বাকী ফিডবেক সৰচে লিজিয়ে। অ'কে, এছ কে এছ আৰজু কোম্পানীৰ ই ৰিক্সাৰ শ্ব'ৰুম যিহেতু ডিব্ৰুগড়ত মুকলি হৈ গ'ল, আৰু প্ৰথম কথা এইটো এটা ইণ্ডিয়ান কোম্পানী, আৰু মই শুনিবলৈ পাইছোঁ আপুনি বৃহৎ অফাৰ ৰাখিছে। প্ৰথমতে নৱেম্বৰ মাহৰ 30 তাৰিখলৈকে এটা অফাৰ ৰাখিছে, যিয়ে ইয়াৰ পৰা এখন ই ৰিক্সা নিব তেওঁলোকক দিয়া হ'ব এটা 32 ইঞ্চিৰ এল ই ডি টিভি। ৰাইট, প্ৰথম অফাৰ সেইটো। হয়, ছেকেণ্ড অফাৰটো মই জানিব বিচাৰিছোঁ যে এইখনৰ ফেচিলিটি কি কি পাব? ফেচিলিটি বাকীবিলাক বাকী চাইনিজ কোম্পানীতকৈ বাকীখিনিৰ লগত আচলতে মই কম্পেয়াৰ নকৰোঁ, কাৰণ এইখন অলপ বেলেগেই বস্তু। গতিকেলৈ ইয়াৰ লগত আপোনাৰ লিথিয়াম বেটাৰী থাকিব, যিটো আপোনাৰ 3 বছৰ ৱাৰেণ্টি পাব। তাৰ লগত আপোনালোকে পাব লিপগাৰ্ড বেটাৰী, যাৰ আপোনাৰ 15 মাহ ৱাৰেণ্টি থাকিব, 140 ইয়াৰ এম্পেয়াৰ থাকিব। আৰু লগতে আপোনাৰ ইয়াৰ চাৰ্জাৰ পাব আপোনাৰ 2 বছৰ ৱাৰেণ্টি, ফেচিছৰ ৱাৰেণ্টি পাব 15 বছৰ। আৰু যিসকল ব্যক্তি ইয়াৰ পৰা লৈ যাব লোনৰ যোগেদি, সেই তেখেতসকলক আপোনাৰ 3 বছৰলৈকে ছাৰ্ভিচিং ফ্ৰী থাকিব, যাৰ কাৰণে তেখেতসকলে লেবাৰ চাৰ্জৰ নামত ফাৰি অনাও পইচা তেখেতসকলে খৰচ কৰিব নালাগে। আৰু ইয়াৰ বস্তুৰ যদি কিবা কাৰণত ডেমেজ হৈছে, যিখিনি ৱাৰেণ্টি গেৰাণ্টি ভিতৰত থকাখিনি কিন্তু আপোনালোকে পাবই, তাৰ পিছতো যে ধৰি লওক বেয়াৰিং বা অন্য ধৰণৰ কিবা সৰু সুৰা বস্তু বেয়া হৈছে, সেই বস্তুখিনি দামহে আপোনালোকে দিব লাগিব, তাৰ কাৰণে লেবাৰ চাৰ্জ আপোনালোকে দিব নালাগে। আৰু চবতকৈ ডাঙৰ কথা মই কওঁ যে দিনৰ 10টাৰ পৰা আৰু বিয়লি 4 বজালৈকে যিকোনো কাৰণত যদি বাহনখন চলি গৈ থাকোঁতে ক'ৰবাত যদি বন্ধ হৈ গৈছে, তাৰ কাৰণে আমাৰ ইয়াৰ পৰা ফোন কৰিলে আমাৰ ইয়াৰ পৰা মেকানিক যাব, আৰু যাৰ কাৰণে ফ্ৰী কষ্ট আপোনাক গৈ তাতো আপোনাৰ ছাৰ্ভিচটো দি থৈ আহিব। গতিকে জিয়ান মটৰ্ছৰ এই ই ৰিক্সাৰ শ্ব'ৰুমটো যিহেতু অপেনিং কৰিবলৈ আহিছিলোঁ, কৰা হৈ গ'ল, কি কি অফাৰ আছে সেয়া মই আপোনালোকক জনালোঁ একদম এইকেইদিনৰ ভিতৰতে। আহি আপোনালোকে যদি ল'ম বুলি ভাবি আছে, আপোনালোকৰ হাতত যদি 50,000, 30,000, 60,000, 1,00,000 টকা আছে, আহি এখন গাড়ী লওক, আৰু দিনত আৰামছে মই কৈছোঁ নহয় 1,000 টকা দিনত আৰামছে ইনকাম কৰিব পাৰি। সেইটো যিসকলে চলাই আছে তেওঁলোকে গম পায়, 700 পৰা 1,000 টকা ডেইলি ইনকাম হয়। আৰু ইয়াৰ যদি কণ্টেক্ট নাম্বাৰ লাগে মই স্ক্ৰীণত কণ্টেক্ট নাম্বাৰ দি থৈছোঁ। আৰু আপোনালোকক আকৌ এবাৰ কৈছোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওচৰতে যিটো নেক্সাৰ শ্ব'ৰুম আছে, এইফালে চাওক নেক্সাৰ শ্ব'ৰুমটো, তাৰ একদম অপজিটত আছে জিয়ান মটৰ্ছ। ইমানবিলাক অফাৰ দি আছে ডিব্ৰুগড়বাসী ৰাইজৰ কাৰণে, গতিকে আপোনালোকে আহি ইয়াৰ পৰা ধুনীয়া এখন ই ৰিক্সা লৈ গৈ আপোনালোকৰ নিজৰ যি কাম সেই কাম আৰম্ভ কৰি দিব পাৰে।
প্ৰগ্ৰাম হে কৰাৰ পিছত ককায়ে কলে যে ভাত তো খাই যাব লাগে কেনেকুৱা পইচা খাই মজা ককাই মজা সমাজী কেছে হে এসামিস থালি বহুত বঢ়িয়া বঢ়িয়া টেস্টি একদম থ্যাংক ইউ ফার্স্ট টাইম ফার্স্ট টাইম আইছ মজা তো মই অকল চিকেন লৈছো কাৰণ দুপৰীয়া ভাত খোৱাৰ অভ্যাস নাই এই দেৱক ফোন কৰিছিল না ওলাই আছে কেনেকুৱা পৰা খাই টেস্টি কেনেকুৱা খেলা গাহৰি খেলা নাই চিকেন তুমি গাহৰি খোৱা নাই তুমি সব গাহৰি লাভাৰ সব গাহৰি লাভাৰ আৰু তুমি চিকেন লাভাৰ কৰা কি হ'ল এটা গাড়ী পানী নাই পানী নাই যাম যোৱা ওপৰত গুচি যোৱা যিমান ওপৰলৈকে যায় গৈ থাকা হাপে খাই দি চাৰিআলি আহি পালোঁ তাৰপিছত আমি যাম কৃষ্ণমণি ককাই গাঁও হৈছে জাপি সজীয়া হা বহু বিচাৰি বিচাৰি আমি পাই গ'লোহি না ককাই ঘৰ পেণ্ডেল লগাইছিলে ভৰাই দিব অলপ দূৰ হ'ল হয়নে 500 টকাটো যে দিলোঁ অনলাইন মাৰি সেইটো তেলত ভৰাবই দিছোঁ 120ত 1200 টকা অঁ মই মোৰ পৰা 50 500 ৰৈছোঁ আকৌ 150 টকা পাম এই আমাৰ ভাইৰেল বয় মৰম ঢোল বজাটো কোনে শিকাইছে কোনে শিকাইছে ঢোল তুমি নিজে শিকিছা তুমি পইচা দিবা মোবাইলটো ভাঙিলে ঢোল বজাটো কোনে শিকাইছে হ্যাঁ মাইকি মোবাইল এইটো মাইকি মোবাইল নি আইফোন দেখোন এইটো মাইকি লয় তোমাৰ দেউতা তোমাৰ দেউতাও দেখোন আছে আইফোন কি ফোন বোপাই ফোন আইফোন নহয় বোপাই ফোন হা আইফোন কি মাইকী মানুহে লয় অ এতিয়া মই মাইকী মানুহ মানে এতিয়া তোমাৰ তুমিতো আইফোন ল'বলৈ মন যাব দুদিনমান পিছত এতিয়া কি হ'ব এতিয়া গুৱাহাটীলৈ কোনদিনা যাবা কি আৰু নাযোৱাই এতিয়া ঢোল কেতিয়া কেনেকৈ বজাব পিছে গুৱাহাটী নগ'লে ঐ ঢোল ইয়াত বজাবা তই গাঁৱত থাকি ভাল লাগে নে গুৱাহাটীত থাকি গাঁৱত মজা বেলেগ ন আহিয়ে চাহ খাবলৈ বহিছোঁ আমি বনাওক মোবাইল পিছত চাহ আগত খোৱা এইটো তুমি বনাইছা এইটো মই বনাইছোঁ স্পেচিয়েল লাড়ু বিৰাট মজা লাগিছে এইটো মই প্ৰথমতে সেই হেৰি বুলি ভাবিছিলোঁ লালমোহন বুলি ভাবিছিলোঁ পকা মিঠৈ পকা মিঠৈ এই ঘিউ দিছে হয় নহয় বহুত কিবা দিয়া আছে বিৰাট টেষ্টি হৈছে মানে হেৰি চেৰি চব আছে ক্ৰিস্পি চিস্পি চব আছে চব ন এই পাঠক ভাই কেনেকুৱা দিনৰ চাৰ্ভিছ ৰাতি টোপনি নাই ককাই খবৰ কওক পাৰ্থ এটা কথা গম পাইছা নে মৰমে গুৱাহাটীত থাকিহে ভাল পায় সেয়া ইয়াত ইয়াত কোনে অকলে অকলে ৰাখিব তোমাক চব দেখোন মা গুৱাহাটীত থাকিব দেউতা গুৱাহাটীত থাকিব ইয়াত অকলে কি কৰিবা কি কৰি থাকিবা অকলে একদম ডাইৰেক্ট জেগাত আহিছো কি বনিছে আজি এইফালে মাছ এইফালে মাছ বনি আছে তাৰপিছত এইফালে আৰু কিবা কিবি চলিয়ে আছে নেমু কাটি আছে কি ফটো নেকি ডিমৰু পাতত ভাত দিছে পুৰা একদম মজাকে ডিমৰু পাতত ভাত দিছে আৰু ব্লগাৰ ব্লগ কৰিছে এফালে এটো কি দাইল এটো বাদাম আৰু আলু আচ্ছা গুটি ভাজি ককাই ডিমৰু পাতত যে ভাত দিছে ডিমৰু পাতত এইটো ক'ৰ পৰা পটককে ভাবি পেলালে ডিমৰু পাত মানে কি আৰু গ্ৰাম্য জীৱনৰ লগত খাপ খোৱা কিছুমান বস্তু থাকে ন মই যদি গাঁৱত কিবা এটা অনুষ্ঠান পাতি মই যদি একদম
মানে পেপার প্লেট ইউজ করো বেয়া দেখে না গতি বাড়িতে ডিমর পাত আছে কলপাত আছে এখানে গাঁৱৰ বস্তুখিনি সদায় নেচারেল হব লাগে আমি ইমান কেমিক্যাল খাই থাকো তো সেইকাৰণে ডিমৰ পাতত এদিন যদি সকলোৱে খাবলৈ পাওঁ সদায় একচুয়ালি রেগুলার খাব লাগে আর মই এটা বাহিৰত দেখি আহিলোঁ যে যিমান মানে ডিসপজেবল থালি দিলেও তার উপর এখন কলপাত থাকে কলপাত থাকে গতি কিমান মেডিকেটেড বস্তু আমার কলপাতটো গতি অসমীয়াৰ জনজীবনের লগত খাপ খোৱা বস্তুটো হৈছে ডিমৰ পাত আমার এফালে ময়লা গছৰ পাত বুলি কয় তারপর কলপাত এখানে সেইটো ভাবিয়ে আর ভাবিছো যে এটা নেচারেল পরিবেশত এটা নেচারেল খুব ধুনীয়া আৰু কৃষ্ণমণি চুতীয়া না মানেই হৈছে এটা সহা সহা নিভাজ এজন মানুহ আৰু গতিকে কৃষ্ণদাৰ প্ৰতিটো বস্তুৱে ভাল লাগে আৰু আমি যিহেতু কৃষ্ণদাৰ লগত বহু দিনৰ পৰা আছোঁ একেলগে কাম কৰিছোঁ গতিকে তেওঁৰ পৰা বহুত কিবা কিবি শিকিছোঁ তেনেকৈ শিকি গৈ আছোঁ আৰু আজিও দেখিছোঁ তাৰ ব্যতিক্ৰম নহয় আজিও দেখিছোঁ অলপ বেলেগ বেলেগ ধৰণৰ সুকীয়া মানে অন্যত নোহোৱা কিছুমান বস্তু আমি দেখিবলৈ পাইছোঁ হাঁহ আৰু কোমোৰা কিন্তু মই নাখাওঁ দিয়ক অঁ ৰাতি হাঁহ নাখাওঁ এতিয়া কথাটো হ'ল কি হাঁহৰ মাংস আৰু পচলা এইটো হয় নহয় নহয় এনেকৈ এই মানুহটো হাঁহ মাংস আৰু পচলা এইটো সেইটো এতিয়া দি দিলে মই এনেই কৈছিলোঁ যে ৰাতি হাঁহ নাখাওঁ কিন্তু পচলাৰ লগত বনোৱাৰ কাৰণে দুপিচ টেষ্ট কৰি চালোঁ কোমোৰা হাঁহটো বাৰু ৰাতি নাখাওঁ কচু ভাল হৈছে এইটো কচু কচু আৰু মাছৰ মূৰ বাহু মাছৰ মূৰ কচু আৰু বাহু মাছৰ আৰু বাহু মাছৰ মূৰ বাৰীৰ কচু বাৰীৰ কলপাত বাৰীৰ পচলা বাৰীৰ হাঁহ বাৰীৰ কোমোৰা এই চব বস্তু মানে এৰেঞ্জমেণ্ট কৰিছোঁ মোৰ ভিডিঅ'টো মই দিছোঁ এসপ্তাহ এসপ্তাহ ধৰি লাগি আছে খুৰা খোৱা এইফালে চাই দিয়া কি হৈছে ফাইনেলি ললো আৰু চেনে চেনেহক ললো চেনে কৃষ্ণদাৰ লগত থকাৰ পাছতে এটা এলবামৰ মই আৰম্ভণি কৰিছিলোঁ ধেমালি নামেৰে আৰু কৃষ্ণদাৰ কিবা খা পাবই কথা আৰু সেই ধেমালি এলবামৰ এইবাৰ মাছলৈ গৈছে সোৱাদ পাব বুলি মই আশা কৰিছোঁ আৰু তাক এটা ককাইদেউ ঘৰৰ পৰা ধুনীয়াকে ওলাই আহিলো খানা চানা খাই ফূৰ্তি কৰি নাচি মানে হাঁহ মুৰ্গী মাছ যিমানখিনি খাইছো জেগাতে খাই জেগাতে হজম কৰি এতিয়া আহি আছো নেকি মজা লাগিলে আৰু শেষত তামোল এখন খাই এতিয়া ধুনীয়াকে আহি আছো আগে আগে ইদিপদা গৈ আছে এইখন আমি পিছে পিছে গৈ আছো সকলোকে গুড নাইট কওঁ নেকি গুড নাইট কাইলৈ লগ পাম গুড নাইট ধুনীয়া এখন কাইলৈ আকৌ লগ পাম ধুনীয়া এখন গাঁৱৰ পৰা এটা ধুনীয়া ভিডিঅ' দিবলৈ চেষ্টা কৰিম দেই কি গাওঁ কি নহয় সেইখিনি পিছত কথা কওঁ কিন্তু ধুনীয়া এখন গাঁৱৰ পৰা ভিডিঅ' এটা আহিব গতিকে বাই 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 বাই